নমস্কাৰ। সকলোলৈকে ভোগালী বিহুৰ ওলগ জনাইছোঁ। ভোগালীয়ে লৈ আহক সুখ শান্তি আৰু সমৃদ্ধিৰ জোৱাৰ। বিহু বুলি ক'লে প্ৰতিজন অসমীয়াৰ মন প্ৰাণ উগুল থুগুল হৈ থাকে, নহয় জানো? প্ৰতিজন অসমীয়াৰ ঘৰে ঘৰে পিঠা পনা বনোৱা হয়। সেই ময়ো আজি আপোনালোকৰ বাবে এবিধ ঘিলা পিঠাৰ ৰেচিপি লৈ আহিছোঁ। ভিডিঅ'টো যদি চাই ভাল পায় তেতিয়াহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা ৰাখিলোঁ। তেতিয়াহ'লে ব'লক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এই পিঠাটো বনাবৰ বাবে আমাক একাপ গুড়ৰ প্ৰয়োজন হ'ব। গেছটো জ্বলাই ল'লোঁ। মই তাত এটা সৰু কেৰাহী পাতি ল'লোঁ। এতিয়া ইয়াত একাপ মই পানী দি ল'লোঁ আৰু কাটি লোৱা গুড়খিনিও মই ইয়াত দি দিলোঁ। এই গুড়খিনি পগাব লাগিব। এয়া মই গুড়খিনি পগাই লৈছোঁ। দেখিছেনে কি সুন্দৰকৈ গুড়খিনি পাগ উঠিছে। এইখিনি গৰমে গৰমে আপোনালোকে নিদিব, অলপ ঠাণ্ডা হ'বলৈ দিব। আনফালে এটা বাতিত মই 3 কাপ পিঠাগুড়ি লৈ ল'লোঁ। এয়া ভাত খোৱা চাউলৰে পিঠাগুড়ি হয় আৰু আধা কাপ ময়দা মই যোগ কৰি ল'লোঁ। এইখিনি ভালদৰে মিহলাই ল'ব আপোনালোকে। মই যিদৰে মিহলাইছোঁ দেখিছেনে আপোনালোকে, সেইদৰে মিহলাই ল'ব। আৰু আধা চামুচতকৈ কম বেকিং পাউডাৰ ইয়াত মই দি দিলোঁ। এয়া বেকিং পাউডাৰ দি পুনৰ মিহলাই ল'লোঁ। অকণমান ইলাচি গুড়ি দি দিলোঁ। পুনৰ বেটাৰটো মই লৰালোঁ। এতিয়া পগাই লোৱা গুড়খিনি ইয়াত অলপ অলপকৈ দি যাম। একেবাৰে গুড়খিনি আপোনালোকে দি নিদিব। এয়া অলপ অলপকৈ দি মই এনেদৰে সানি ল'লোঁ। পুনৰ দিলোঁ। পুনৰ সানি ল'লোঁ। এয়া আকৌ এবাৰ দি ল'লোঁ। এনেদৰে লৰাই গ'লোঁ। বেটাৰটো বেছি ডাঠো হ'ব নালাগিব আৰু পনীয়াও হ'ব নালাগিব। এয়া দেখিছেনে মোৰ বেটাৰটো কিদৰে ৰেডি হৈ গৈছে। চামুচ এখনৰ সহায়ত আপোনালোকক মই দেখুৱাই দিলোঁ। এইখিনি মই এৰাতিৰ বাবে এনেকৈয়ে থৈ দিম। পিছৰ দিনা কেৰাহী এটাত তেল গৰম হ'বলৈ দিলোঁ আৰু হেতা এখনৰ সহায়েৰে পিঠাটো মই দি ল'লোঁ। এয়া দেখিছেনে কি ধুনীয়াকৈ পিঠাটো ফুলি আহিছে। হেতাখনৰ সহায়েৰে এনেকৈ আপোনালোকে লৰাব আৰু পিঠাটো যেতিয়া তলফালে ৰঙচুৱা হ'ব তেতিয়াহে আপোনালোকে ওলোটাই দিব। এই পিঠা খাবৰ বৰ সুস্বাদু হয় আৰু বহুত দিনলৈকে ভাল হৈ থাকে আৰু কোমল হৈ থাকে।